हेलो फ्रेंड्स, वेलकम अगेन एंड अगेन टू माय चैनल कुलदीप अनलिमिटेड। अपना लोग सकलुए निजर निजर जत्न लय आसे ना लय थिकिबो, कारण म कथा हेतुए बिचारु लय आइछु आजि आको एटा अपना लोगर कारणे सुपर एक्साइटिंग भिडियो। आमार सकलोरे कारणे एटा बिराट ভাল খবর যে 395 কোটি টাকা বাজেটৰে গুৱাহাটী দেখকে পৰে নতুন কৈ বনুৱা ৰাজীৱ কৰ্কট প্ৰতিষ্ঠান অৰ্থাৎ ষ্টেট কেন্সাৰ ইনষ্টিটিউটখন অলপাগতে মুকলি হৈ গল। আজি 2 মাৰ্চ আৰু আজি এই মুকলিৰ দিনটোতে আপোনাক লগ মই মজাকে ৰাজীৱ কৰ্কট প্ৰতিষ্ঠান অৰ্থাৎ ষ্টেট কেন্সাৰ ইনষ্টিটিউটখন দেখুৱাম। চাওক जिम्मान पारि मजाके देखुवाम, किन्तु तारे आगते आपनार लोकेशन टु कय दिउ। साउक ए स्टेट केन्सार इन्स्टिट्यूट खन GMCH खनर माने भांगर मेडिकलर एकेबारे सम्मुखते बनुवा हैछे, आपनालके निश्चय देखा पाइछे। आरो इयार परा उत्तर फाले भांगरर ब्रिज खन आछे, আকো দক্ষিণ ফালে রূপনগর ৰাজীৱ কৰ্কট প্ৰতিষ্ঠানৰ আপোনালোকে লোকেশনটো পুৰা গম পাই গল। তো এতিয়া মই আপোনালোকক মজাকে ভিতৰত নি কিনে দেখুৱাম আৰু ডিটেইলছো কম। আহক আহক আহক। দক্ষিণ ফালের গেটখন কিমান ধুনিয়াকে সজোৱা হৈছে। উত্তৰ পূৰ্বাঞ্চলৰ কৰ্কট ৰোগীসকলৰ বাবে সঁচাকৈ এটা ভাল খবৰ, কাৰণ এই নতুন কেন্সাৰ ইনষ্টিটিউটখনত বহুত ধৰণৰ ফেচিলিটি আছে। মই ডিটেইলছ কৈছোঁ আপোনালোক, কিন্তু তাৰে আগতে এই দক্ষিণ ফালৰ গেটখনতে উঠি যাওঁ। হওক, কি ধুনীয়াকৈ সজাইছে চাওক, সঁচাকৈ বহুত ধুনীয়া। অলপ আগতে CM ছাৰে ইনগ্ৰেশ্যন কৰি গৈছে, চাওকচোন কিমান ধুনীয়াকৈ বনাইছে, একদম ষ্টাৰ্টিং পইণ্ট এইখিনি দক্ষিণ ফালৰ। সেইটো ভালৰ পৰা উঠি আহি মই আপোনালোকক দৃশ্য দেখুৱালোঁ নতুন কেন্সাৰ ইনষ্টিটিউটখনৰ। চাওকচোন কিমান ডাঙৰ আৰু কিমান ধুনীয়াকৈ বনোৱা হৈছে। আৰু চাওক মাজৰ গেটখন মই আপোনালোক দেখাই আছোঁ, মানে মাজৰ এণ্ট্ৰি পইণ্টটো চাওক। উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত কেৱল মাত্ৰ এইখন ইনষ্টিটিউটতেই টমোথেৰাপি ফেচিলিটি থাকিব। সঁচাকৈ গ্ৰেট নিউজ। তো আপোনালোক মই এতিয়া ভিতৰত নি কিনে দেখাবৰ কাৰণে ট্ৰাই কৰিম। চাওক আপোনালোকে উত্তৰ ফালৰ পৰাও আহিবৰ কাৰণে এণ্ট্ৰি পইণ্ট আছে, ধুনীয়াকৈ ৰাস্তা বনোৱা আছে চাওক। আৰু এইটো হৈছে উত্তৰ ফালৰ ৰাস্তা। আৰু এইফালে চাওক সকলোৱে চেলফি উঠি আছে, চব এক্সাইটেড। ये तो
সঁচাকৈ বহুত ধুনীয়া ৰাজীৱ কৰ্কট প্ৰতিষ্ঠানখন চাওক কিমান ধুনীয়া লাইটিং এইখিনি আপোনালোকক মই দেখাইছিলোঁ অলপ আগতে আৰু ওপৰৰ ফালে চাওক একেবাৰে মডাৰ্ণ ডিজাইনত বনোৱা হৈছে চাৰিওফালৰ চাওক পৰিৱেশ আৰু গোটেইখিনি মানুহে একেবাৰে এক্সাইটেড হৈ আছে আপোনালোকে দেখাই পাইছে মই সেইটো ফালৰ পৰা সোমাই একেবাৰে দক্ষিণ ফালে আহিলোঁ আৰু সব ৰুম দেখুৱাটো সম্ভৱ নহয় তথাপিও আপোনালোকক দেখাইছোঁ কিছুমান ৰুম বহুত ধুনীয়া আৰু চাওক এইটো হৈছে লিফ্ট লবি তাম ধুনীয়া আপোনালোকে চাওক একেবাৰে সোমাই আহিছোঁ মই লিফ্ট লবিত তো ফ্ৰেণ্ডছ আপোনালোকে গমেই পাইছে ন এই নতুন ইনষ্টিটিউটখনত চব ফেচিলিটি থাকিব তো বহুত ভাল হ'ব বলকচোন আমি আকৌ মাজলৈ গৈ থাকোঁ দক্ষিণ ফালৰ পৰা আৰু এইফালেও কিছুমান ৰুম আছে চাওক আৰু আপোনালোকে দেখাই পাইছে সকলোৰে কাৰণে ভাগে ভাগে ৰুম আছে এইটো আকৌ লিফ্ট লবি থ্ৰী তাৰেতো টু আছিল বলক আহক আৰু আপোনালোকে এবাৰ চাওকচোন ইয়াৰে মেপখন ছিক্স ষ্টৰি বিল্ডিং হয় এইটো এই নতুন ইনষ্টিটিউটখন আপোনালোকে চাওক ইয়াৰ ডিটেইলছ লিখা আছে ক'ত কি আছে এইবাৰ আকৌ উত্তৰ ফালে আহি গ'লো চাওক নতুন কাউণ্টাৰবোৰ কিমান ধুনীয়া আৰু এইফালে চাওক কফি শ্বপো আছে ইয়াতে চব এক্সাইটেড চবেই কফি খাই আছে ইমান ধুনীয়া চাওক আৰু তাৰ হাতত মই সুধিছিলোঁ কিমান পইচা কিন্তু বোলে এইটো ফ্ৰী হয় সেইটো জানি ভাল লাগিল চাই থাকক আপোনালোকে ভিডিঅ'টো খুব ধুনীয়া একেবাৰে নতুন কফি চেণ্টাৰত কফি খাই আছে চাওক তাতে আৰু মই বহি কথা পাতি আছোঁ কিমান প্ৰকাণ্ড ডাঙৰ ফ্ৰেণ্ডছ ছয় একৰ মাটিৰ ওপৰত বনোৱা হৈছে তো গমেই পালে কিমান ডাঙৰ হ'ব চাই থাকক উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত অকল মাত্ৰ এইখন ইনষ্টিটিউটতে ৰবটিক চাৰ্জাৰী ফেচিলিটি থাকিব একদম মজা খবৰ আমাৰ সকলোৰে কাৰণে আৰু মই মাজৰ গেটখনৰ পৰা ওলাই আহিছিলোঁ তো আহকচোন এইবাৰ দক্ষিণ ফালৰ গেটখনতে সোমাই যাওঁ কিমান ধুনীয়া ফ্ৰেণ্ডছ চাওক কিমান ধুনীয়া সঁচাকৈ এইটো দক্ষিণ ফালৰ মানে কেম্পাছ দক্ষিণ ফালৰ পাৰ্ট এইটো চাওক কিমান ধুনীয়া সঁচাকৈ বহুত ধুনীয়া ফ্ৰেণ্ডছ আৰু এইফালে চাওক পেচেণ্টসকলৰ কাৰণে হুইল চেয়াৰ কিমান ধুনীয়া দক্ষিণ ফালৰ পৰা আগুৱাই আহি পাই গ'লোঁ চাওক উত্তৰ ফালৰ গেটখন আৰু আপোনালোকে মই ওপৰৰ পৰা দেখাইছিলোঁ এই নতুন ৰাস্তাটো তো আমি পিছফালে যাম তো এইফালে যাব লাগিব আহক পিছফালৰ দৃশ্য চাওক বিশাল ইনষ্টিটিউট এইখন আৰু খবৰ পোৱা মতে ফ্ৰেণ্ডছ ইয়াতে যাত্ৰী নিবাস থাকিব ব্লাড বেংক থাকিব ফাৰ্মাচী থাকিব আজি অপেনিং হৈ গ'ল আমাৰ সকলোৰে কাৰণে এটা গ্ৰেট নিউজ আজিৰ এই ভিডিঅ'টো আপোনালোকৰ সঁচাকৈ ভাল লাগিছেনে যদি সঁচাকৈ ভাল লাগিছে তেতিয়া লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ আশীৰ্বাদ আছে মোৰ চেনেলত এটা ছাবস্ক্ৰাইবটো কৰিয়ে দিব কাৰণ আপোনালোকৰ আশীৰ্বাদ নহ'লে মোৰ চেনেলটো কেতিয়াও গ্ৰ' কৰিব নোৱাৰে তো আজিলৈ এৰিছোঁ দিয়ক বাবা